হেল্ল' ছাত্ৰাৰ্থীসকল, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল এক্সাম গুৰু আছামিজলৈ। গতিকে ছাত্ৰাৰ্থীসকল, তোমালোকৰ জেনেৰেল মেথছত থকা যিবোৰ প্ৰশ্ন আহিছিলে বি এছ চি টাইপ আৰু এম চি কিউ, তাৰে আজি শুদ্ধ উত্তৰবোৰ তোমালোকে মিলাই চাই লোৱা। মই ফাৰ্ষ্টৰ পৰা কৈ আছোঁ। প্ৰথমটো যিটো প্ৰশ্ন আছে তোমালোকৰ, এইটো প্ৰশ্নৰ উত্তৰ হ'ব তোমালোকৰ চি নম্বৰটো, অপশ্যন হ'ব 10। তাৰপিছত যিটো 2 নম্বৰ প্ৰশ্ন আছে, যে তলৰ কোনটো সংখ্যা এটা অযুগ্ম সংখ্যাৰ বৰ্গ, ইয়াৰ উত্তৰটো হ'ব বি নম্বৰটো, 169। তাৰপিছত থকা যিটো প্ৰশ্ন আছে তোমালোকৰ 3 নম্বৰটো, এইটো হ'ব 9, ডি নম্বৰটো। নেক্সট যিটো তোমালোকৰ যে ইউক্লিডৰ বিভাজন সংখ্যা, এইটো মই তোমালোকক কমন দি দিছিলোঁ, ইয়াৰ পৰা তোমালোকৰ চি নম্বৰটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছতে চোৱা তোমালোকে, এইটো ডাইৰেক্ট কিতাপৰ পৰা আহিছে, মই এইটো তোমালোকক কমন দিছিলোঁ যোৱাকালিৰ আগদিনা কমন দি দিছিলোঁ, তাৰ পৰা আহিছে। এইটো তোমালোকৰ অপশ্যন হ'ব, উত্তৰ হ'ব 3, এ। নেক্সট তোমালোকৰ যিটো 6 নম্বৰ প্ৰশ্ন আছে, ইয়াত এটা বহুপদটোৰ শূন্য এটা শূন্য, তেন্তে বিৰ মান কিব, বিৰ মান কিমান হ'ব? গতিকে বিৰ মানটো হ'ব ইয়াত উত্তৰ এ নম্বৰটো, -1। নেক্সট যিটো আছে তোমালোকৰ 7 নম্বৰ প্ৰশ্ন, যে যদি এটা বহুপদৰ শূন্যকেইটাৰ যোগফল, ইয়াত যোগফল আৰু পূৰণফল, মই তোমালোকক আগতীয়া যিবোৰ এম চি কিউ দিছিলোঁ তাতে তোমালোকক কৈ দিছিলোঁ যে শূন্যৰ পূৰণফল বা যোগফলৰ তেনেকুৱা ধৰণৰ তোমালোকক প্ৰশ্ন সুধিব পাৰে, গতিকে তেনেকুৱা প্ৰশ্ন আহিছে, গতিকে ইয়াৰ উত্তৰটো হ'ব তোমালোকৰ ডি নম্বৰটো। নেক্সট যিটো আছে 8 নম্বৰ প্ৰশ্ন তোমালোকৰ, ইয়াত থকা ইয়াৰ উত্তৰটো হ'ব তোমালোকৰ চি নম্বৰটো, অপশ্যন চি ইজ ইকুৱেল টু 0। ইয়াত কৈছে মূলবিন্দু, মূলবিন্দু মানে তোমালোকৰ 0 0 0 0, এইটো হৈছে মূলবিন্দু। গতিকে ইয়াত এ আৰু বিৰ মান দিয়া আছে, ইয়াৰ বাৰ ইয়াত আৰু এৰ মান 0, বিৰ মান 0 হৈ গ'লে এইটোতো নাইকিয়া হৈ যাব, গতিকে অপশ্যনত তোমালোকৰ চি ইজ ইকুৱেল টু 0 থাকিব। ইয়াত অপশ্যনত চোৱা চি নম্বৰটো, চি ইজ ইকুৱেল টু 0, গতিকে এইটো হ'ব শুদ্ধ উত্তৰ। নেক্সট তোমালোকে 9 নম্বৰ প্ৰশ্নটো চোৱা, 9 নম্বৰ প্ৰশ্নটোৰ ইয়াৰ উত্তৰ হ'ব এ নম্বৰটো হ'ব। তাৰপিছত থকা যিটো 10 নম্বৰ প্ৰশ্ন আছে, 10 নম্বৰ প্ৰশ্নটোৰ এটা দ্বিঘাত সমীকৰণৰ এটা মূল 2 আৰু মূল 2টাৰ যোগফল 5, তেন্তে সমীকৰণটো হ'ব ইয়াৰ উত্তৰটো হ'ব এ নম্বৰটো। তাৰপিছত 2 নম্বৰত আকৌ তোমালোকৰ কিছুমান অপশ্যনেল প্ৰশ্ন দিছে, যে ইয়াৰ ক্ৰমিক তিনিটা প্ৰগতিৰ সমান্তৰ প্ৰগতিৰ ক্ৰমিক তিনিটাৰ পদ এৰ মান কিমান হ'ব, গতিকে ইয়াৰ উত্তৰটো হ'ব এ নম্বৰটো, 7/5, 7/5 শুদ্ধ উত্তৰ। নেক্সট তোমালোকে ইয়াত ইয়াৰ আণ্ডাৰতে 2 নম্বৰ প্ৰশ্ন যিটো আছে, এই 2 নম্বৰ প্ৰশ্নটোৰ ইয়াৰে উত্তৰ হ'ব, তোমালোকে যদি চলিউশ্যন কৰা, তোমালোকে ইয়াৰ উত্তৰটো হ'ব চি এ নম্বৰটো, অপশ্যন 6√2। মই তোমালোকক ত্ৰিভুজ চেপ্টাৰৰ পৰা মই কৈ দিছিলোঁ যে তোমালোকে সৰু সৰু যিবোৰ প্ৰশ্ন আছে এইবোৰ তোমালোকৰ ফাইনেলত আহিব পাৰে। তাৰপিছত যিটো 3 নম্বৰ প্ৰশ্ন আছে, যে এইটো বিন্দুটো এক্স অক্ষৰ পৰা দূৰত্ব কিমান, ইয়াৰ এক্স অক্ষৰ দূৰত্ব ফৰ্মুলা লগাই তোমালোকে যদি পোৱা আনচাৰ পাই যাবা, তোমালোকে ডি নম্বৰ, অপশ্যনটো ডি। তাৰপিছত থকা যিটো আছে, এইটো ৰেখাখণ্ডক ৱাই অক্ষক ভাগ কৰে, ইয়াতো ফৰ্মুলা লগাই দিলে তোমালোকে পাই যাবা 1/2, 1/2 মানে ইয়াত বি নম্বৰটো হ'ব উত্তৰ। তাৰপিছত যিটো আছে তোমালোকৰ 5 নম্বৰ প্ৰশ্ন যিটো আছে, 5 নম্বৰ, এইটো ডাইৰেক্ট কিতাপৰ পৰা আহিছে, মই তোমালোকক প্ৰশ্নত দেখুৱাই দিছিলোঁ, ইয়াৰ উত্তৰটো হ'ব ডি, ছেদক। তাৰপিছত থকা যিটো 6 নম্বৰ প্ৰশ্ন আছে, ইয়াৰ উত্তৰটো হ'ব চি নম্বৰটো, 3/4, ছাইন এ ইজ ইকুৱেল টু 3/5, টেন এৰ মান কিমান, ইয়াত ফৰ্মুলাত বহাই দিলে হৈ যাব। তাৰপিছত থকা তোমালোকে যোৱা 7 নম্বৰ যিটো প্ৰশ্ন আছে, 7 নম্বৰ প্ৰশ্নটো ইয়াৰ উত্তৰটো হ'ব বি নম্বৰটো, 70 ডিগ্ৰী। তাৰপিছত 8 নম্বৰ প্ৰশ্নটো চোৱা, 8 নম্বৰ প্ৰশ্নটো, এটা ঘনকৰ পৃষ্ঠকালি 486 cm², তেন্তে ইয়াৰ আয়তন কিমান হ'ব, ইয়াৰ উত্তৰটো হ'ব ডি নম্বৰটো, 729 cm², ঘন চেণ্টিমিটাৰ। তাৰপিছত থকা 9 নম্বৰ প্ৰশ্ন যিটো আছে, যে এটা তথ্যৰ মধ্যমা আৰু বহুলক, ইয়াৰ মধ্যমা বহুলকৰ পৰা আহিছে, ইয়াৰ উত্তৰটো হ'ব 27, চি নম্বৰটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছত কৈছে, যে এটা লুডুগুটি এবাৰ মাৰিলে 8 পোৱাৰ সম্ভাৱিতা হ'ব, এটা লুডুগুটিত হায়েষ্ট থাকে 6 থাকে, 8টো পোৱা নাযায়, গতিকে ইয়াৰ সম্ভাৱিতা ডাইৰেক্ট 0 হৈ যাব। তোমালোকে এইটো কমন প্ৰশ্ন, এইটো জেনেৰেল নলেজৰ প্ৰশ্ন। তাৰপিছত থকা 3 নম্বৰ প্ৰশ্ন যিটো কৈছে, যে একদম সৰুকৈ কৈছে, যে এটা ৰম্বাছৰ কৰ্ণদুডালৰ দৈৰ্ঘ্য 8 cm আৰু 4 cm হ'লে ইয়াৰ কালি হ'ব কি, গতিকে 16 cm হ'ব ইয়াৰ আনচাৰ, শুদ্ধ উত্তৰ। নেক্সট তোমালোকে চোৱা, 2 নম্বৰটো যিটো আছে, ইয়াৰ উত্তৰটো হৈ যাব তোমালোকৰ √3। তাৰপিছত থকা যিটো 3 নম্বৰ প্ৰশ্ন আছে, যে 4x² + 8xৰ শূন্যকেইটাৰ পূৰণফল, গতিকে ইয়াত ইয়াৰ ভেলু শূন্যকেইটাৰ ইয়াৰ ভেলু দিয়া আছে b2, যি আছে b2 আছে তোমালোকৰ যোগফল, আৰু c ৰ ভেলু 0, গতিকে c/a হ'ব, গতিকে c ৰ ভেলু 0 আছে, c/a হ'লে c/0/4 হ'ব, 0/4, 0/4 মানে 0, গতিকে ইয়াৰ উত্তৰটো হ'ব 0। তাৰপিছত যিটো আছে 4 নম্বৰ প্ৰশ্ন, 4 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব এন, ইয়াত এনটা বহুপদৰ সংখ্যা কিমান বুলি কৈছে, এন হ'ব ইয়াৰ উত্তৰ। তাৰপিছত যিটো আছে 5 নম্বৰ প্ৰশ্ন, এইটো হ'ব সত্য সত্য বুলি সুধিছে, এইটো সত্য বুলি উত্তৰটো হ'ব সত্য, ট্ৰু। তাৰপিছতে চোৱা তোমালোকে 6 নম্বৰ যিটো প্ৰশ্ন আছে, 6 নম্বৰটো ইয়াৰ উত্তৰটো হ'ব অসীম।
তাৰ পিছত তোমালোকে চোৱা 7 নম্বৰ যিটো প্ৰশ্ন আছে, এই সমীকৰণটোৰ দুটা বাস্তৱ আৰু অসমান হোৱাৰ চৰ্তটো, এইটো তোমালোকক মই কৈ দিছিলোঁ যে এনেকুৱা প্ৰশ্ন আহিব। তোমালোকৰ চেপ্টাৰৰ সাৰাংশত থকা কিছুমান পইণ্টছখিনি চাবলৈ কৈছিলোঁ, এই পইণ্টছৰ পৰাই প্ৰশ্ন আহিছে। গতিকে ইয়াৰ উত্তৰটো হ'ব B² - 4AC > 0। তাৰপিছত 8 নম্বৰটো যিটো প্ৰশ্ন আছে তোমালোকৰ, ইয়াৰ উত্তৰটো হৈ যাব যে শিৰমান ওলাব দিছে, ইয়াৰ উত্তৰটো হ'ব B² / 4A। তাৰপিছত 9 নম্বৰটো যিটো প্ৰশ্ন আছে, ইয়াৰ 50তম পদটো সুধিব গৈছে, ইয়াৰ আনচাৰটো হ'ব 25। নেক্সট তোমালোকে চোৱা 10 নম্বৰ যিটো প্ৰশ্ন দিছে, 10 নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব 13। তাৰপিছত আকৌ চমু উত্তৰ দিব আহিছে, ইয়াৰ প্ৰথমটো যিটো প্ৰশ্ন আহিছে ত্ৰিভুজৰ, এইটো বহুত টেষ্ট পেপাৰত আহিছে, মই তোমালোকক কৈও দিছিলোঁ, ইয়াৰ উত্তৰটো হ'ব 2 চেণ্টিমিটাৰ। নেক্সট যিটো আছে 2 নম্বৰ যিটো প্ৰশ্ন আছে, ইয়াৰ যিটো এটা ত্ৰিভুজ হ'ব, সদৃশ হোৱাৰ ত্ৰিভুজটো, ইয়াৰ উত্তৰটো হ'ব ত্ৰিভুজ CAP। তাৰপিছতে চোৱা তোমালোকে 3 নম্বৰ যিটো প্ৰশ্ন আছে, 3 নম্বৰ প্ৰশ্নটো, সংযোগী ৰেখাৰ মধ্যবিন্দুৰ স্থানাংক কিমান, ইয়াৰ স্থানাংকটো হ'ব 3.1 হ'ব ইয়াৰ উত্তৰ। তাৰপিছৰটোৰ উত্তৰ হ'ব 7, পিৰ মান 7 হ'ব। তাৰপিছত থকা যিটো 5 নম্বৰ প্ৰশ্ন আছে, এইটো ডাইৰেক্ট কিতাপৰ পৰা আহিছে, ইয়াৰ উত্তৰটো হ'ব 1। নেক্সট যিটো আছে, ইয়াত থকা 45 ডিগ্ৰী, 30 ডিগ্ৰী, 60 ডিগ্ৰী বেলুক এটা বহাই দিলে তোমালোকে উত্তৰ পাই যাবা 2। গতিকে একদম ইজি প্ৰশ্ন। নেক্সট যিটো আছে 7 নম্বৰ প্ৰশ্ন, যে 4 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত থকা সমান্তৰাল স্পৰ্শকডালৰ মাজৰ দূৰত্ব কিমান। গতিকে এইটো যিটো সমান্তৰাল স্পৰ্শক বুলি কৈছে, ইয়াত 4 চেণ্টিমিটাৰ দিয়া আছে, গতিকে 4 × 2, গতিকে তোমালোকৰ এইটো হৈ যাব 8 চেণ্টিমিটাৰ, ইয়াৰ ডাবল, 4ৰ ডাবল হৈ যাব। তাৰপিছত যিটো 8 নম্বৰ প্ৰশ্ন আছে, ইয়াৰ উত্তৰটো হৈ যাব তোমালোকৰ 3 চেণ্টিমিটাৰ। তাৰপিছত 9 নম্বৰ প্ৰশ্নটো, এটা ঘড়ীৰ মিনিটৰ কাঁটাডাল 14 চেণ্টিমিটাৰ আৰু 5 মিনিটত ঘড়ীৰ কাঁটাডালৰ পুৰুগুণ কালি ওলাব কৈছে, গতিকে এইটো কিতাপৰ পৰা ডাইৰেক্ট আহিছে, ইয়াৰ উত্তৰটো হ'ব 154/3 cm². তাৰপিছৰটো যিটো আছে তোমালোকৰ 10 নম্বৰ প্ৰশ্ন, 10 নম্বৰ প্ৰশ্নটো, R = 14 cm হ'ব, ইয়াৰ ব্যাসাৰ্ধৰ যিটো আছে তোমালোকৰ 14 cm। তাৰপিছতে চোৱা তোমালোকৰ খালী ঠাই দিছে, যিটো খালী ঠাই দিছে যে এটা গোলকৰ আয়তন 288 π cm³ হ'লে গোলকটোৰ ব্যাসাৰ্ধ হ'ব, ইয়াৰ উত্তৰটো হ'ব 6 cm, ইয়াৰ ৰেডিয়াছটো হ'ব 6 cm। এটা বেলুনৰ বক্ৰকালীৰ পৃষ্ঠকালী 2200 cm² আৰু ভূমিৰ পৰিধি 220 cm, বেলুনটোৰ উচ্চতা কিমান, এইটোৰ উত্তৰটো হ'ব 10 cm। নেক্সট যিটো আছে তোমালোকৰ 3 নম্বৰ প্ৰশ্ন যিটো আছে, ইয়াৰ মধ্যমাৰ পৰা মাধ্য 10 হ'লে X-ৰ ভেলু কিমান হ'ব, ইয়াৰ উত্তৰটো হ'ব 4 cm। নেক্সট যিটো আছে তোমালোকৰ 5, মই আগতেও কৈছোঁ এইটো ছেইম আৰু এটা সম্ভাৱ্যতাৰ পৰা ছেইম প্ৰশ্ন আহিছে, যে এটা অসম্ভৱ ঘটনাৰ সম্ভাৱ্যতা, তোমালোকে জানাই যে অসম্ভৱ ঘটনাৰ সম্ভাৱ্যতা সদায় 0 হয়। তাৰপিছত 5 নম্বৰ যিটো আছে তোমালোকৰ, যে এটা পাহা এবাৰ মাৰি পঠোৱা হ'ল 5তকৈ কম, ইয়াত 5তকৈ কম বুলি কৈছে, গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন লাষ্টৰটো হ'ব 2/3। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আছিলে ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা, আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবা।